নমস্কাৰ, চন্দ্ৰ দাস যাদুঘৰ চেনেললৈ সকলোকে স্বাগতম জনাইছো। আপোনালোকক আজি এটা যাদু দেখাম। আপোনালোকে হয়তো সৰুৰ পৰাই এই যাদুটো খুব দেখা পাই আছিলে, প্ৰায় দেখাই পায়। এই যাদু খেলটো প্ৰায় দেখুৱাই, ডাঙৰ ডাঙৰ ষ্টেজ ফাংচন কৰে, টিভিটো আপোনালোকে দেখা পায়। তো আজি সেই যাদুটো মই আপোনালোকক দেখুৱাম আৰু আপোনালোকক পিছলৈ মই শিকাবলৈ চেষ্টা কৰিম। মই আগতেও প্ৰথমতো কৈছোঁ, এই ভিডিঅ' 3 নম্বৰ যাদু খেল, এইটো 3 নম্বৰ ভিডিঅ' হ'ব। মোৰ যেতিয়াবা 50টাৰ পাৰ হ'লেই, মই 100টা কৈছিলোঁ প্ৰথমতে, কিন্তু এতিয়া মই 50টা পাৰ হ'লেই মই আপোনালোকক এই 50টা প্ৰথমৰ পৰা আকৌ শিকাবলৈ চেষ্টা কৰিম। যাদু কোনো যাদু নহয়, যাদু এটা টেকনিক। এই টেকনিকটো আপোনালোকক শিকাবলৈ মই চেষ্টা কৰিম। আজি আপোনালোকক এটা এনেকুৱা যাদু দেখাম, আহকচোন আপোনালোকে চাই ভাল পাব। এইটো আপোনালোকে দেখা পাইছে খালী, খালী ইয়াতে একো নাই, এইটো খালী দেখা পাইছে, এইটো খালী একো নাই ইয়াত, এইটো খালী, ভালকৈ চাই লওক, এইটো খালী একো নাই। আকৌ এইটো এনেকৈ কৰি দিলোঁ। এতিয়া মই আপোনালোকক দেখুৱাম এইখন কাগজ, কাগজখন এখন ফালি চিৰি মই ইয়াত সোমোৱাই দিম। আপোনালোকে চাব, মই কাগজখিনি ফালি ভৰাই দিম। এতিয়া মই ইয়াৰ পৰা পইচা উলিয়াম, আপোনালোকে চাব। আপোনালোকে দেখা পাইছে, মই আকৌ দেখাম, এইটো চাওক, ইয়াত কাগজ একো নাই, ইয়াত একোৱেই নাই, এইটো খালী। মই আকৌ দেখাই দিছোঁ ভালকৈ, খালী একো নাই ইয়াত, ইয়াত একো নাই, দেখিছে কিবা, একো নাই, এইটো ভালকৈ চাই লওক, এইটো একো নাই ইয়াত, এইটো খালী। আকৌ আপোনালোকক এনেকৈ উলটিয়াই দিলোঁ, এইটো ভৰাই দিলোঁ, এইটো চাই লওক, আকৌ এবাৰ দেখাইছোঁ, মানে ওপৰফালে গুচি গ'লতো, এইটো চাই লওক খালী। আকৌ এইটো এনেকৈ মই ভৰাই দিলোঁ উলটিয়াই, ইয়াত একো নাই, জোকাৰি আকৌ দেখাইছোঁ, ইয়াত একো নাই, খালী, ইয়াত খালী, এইটো মোৰ হাততো একো নাই, চাই লওক, কাগজ ফলা কাগজ বাদে একো নাই। এতিয়া আপোনাৰ মই এইটো উলটিয়াই দিলোঁ, ইয়াৰ পিছত মই এই ফলা কাগজখিনি মই ইয়াত ভৰাই দিলোঁ। ইয়াত এটা মিউজিক কৰি আপোনালোকে দেখা পাব, ইয়াৰ পৰা পইচা ওলাব। আপোনালোকে এতিয়া দেখা পাব ইয়াত এতিয়া কি ওলাব, পইচা। চাই দেখক, এইখন এখন থলোঁ, দুখন, এতিয়া ইয়াত একো নাই। আকৌ আপোনালোকক আকৌ যিখিনি আপোনাৰ হেৰি আছিলে, কাগজ আছিলে, মই কাগজখিনি আপোনালোকক আকৌ দেখাই লৈছোঁ। প্ৰথমতে ইয়াত আৰু একো নাই, ইয়াতে খালী, ইয়াতে কাগজো নাই, এইটো এইটো খালী, ইয়াত একো নাই, ইয়াত একো নাই, খালী, এইটো আপোনালোকে চাই লওক, ইয়াত খালী একো নাই। আকৌ ইয়াৰ পৰা আপোনাৰ যি কাগজখিনি আছিলে, মই কাগজখিনি আপোনালোকক আকৌ উলিয়াই দিম, চাব, ইয়াত একো নাই, কাগজ। এই যাদু আপোনালোকক মই আৰু সাংঘাতিক সাংঘাতিক আপোনালোকে যিবিলাক দেখা পাইছিলে, আচৰিত আচৰিত ঘটনা, যিবিলাক যাদু বুলি কয়, টেকনিকত চলে আৰু অলপ চায়েন্সৰ লগাব লগা হয়। তো এইবিলাক বস্তু পাৰ্ট পাৰ্টকৈ আপোনালোকক, আপোনালোকে যদি শিকিব বিচাৰে আৰু জানিব বিচাৰে, তো আপোনালোকে চেনেলটি সকলোৱে চাই যেন আৰু সকলোকে দেখুৱাই শ্বেয়াৰ কৰে, ভাল লাগিব। আকৌ এই যে যি আপোনালোকক আজি এই যাদুটো দেখুৱালোঁ, মোৰ যেতিয়া 50টা হ'ব, মই প্ৰথম 1 নম্বৰৰ পৰা আকৌ যিখিনি আপোনাৰ 50টালৈকে হ'ব, মই 1 নম্বৰৰ পৰা আকৌ একদম আপোনাৰ 50লৈকে আপোনালোকক মই প্ৰত্যেক দিনাখনে এদিন এৰি এদিন মই এটা এটা ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম। প্ৰথম কি দেখুৱাইছিলোঁ, এইটো কেনেকৈ কৰিব পাৰি, তাৰ টেকনিক কি, গোটেই বস্তু ছিষ্টেমটো মই দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো ইয়াতে সমাপ্ত দিলোঁ। আপোনালোকক যদি ভাল লাগে, এটা লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আশা কৰিম শিকোৱালৈকে মোৰ ছাবস্ক্ৰাইবাৰখিনি বাঢ়ে আৰু সকলোৱে যেন দেখে চাব পাৰে, সেইটোৱে মই অনুৰোধ কৰিম। আৰু সকলো বন্ধু বান্ধৱীলৈ ভিডিঅ'টো ইয়াতে আজি সমাপ্ত দিলোঁ। জয় অসম।